বৈদেহী কো-পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। यत्र नायष्टो पुच्छन्ते रमन्ते तत्र देवता यत्रेतास्तु न पुच्छन्ते सर्वास्तत्फला प्रिया মিটিং উদ্বোধনী অনুষ্ঠান এইবোৰৰ মেনেজমেণ্ট লোকৰ ঘৰৰ বিয়াত দাইল ভাত বিলাবি মেল মিটিঙত পোষ্টাৰ বেনাৰ লগাবি কাম নাইল তহঁতে যি কৰি থাক ইয়াক ৰাজক লগত নিনিবি কথাবোৰ শুনিলে মোৰ এনেকুৱা লাগে যেন তই কিবা ক্ষোভতে এনেকুৱা কৰিছ আমাৰ ওচৰত যেন কিবা প্ৰতিভা দেখ কৰিছ মই যদি আপোনাক কেতিয়াবা মোৰ কামত বিচাৰো আপুনি মোক সহায় কৰি দিবনে আপোনাৰ কাম কৰিব পাৰিলেতো নিজকে ভাগ্যৱান বুলি মানিম কিন্তু কামৰ পৰা আজৰি পাব লাগিব মানুহে কিবা এটা কৰাৰ যদি মনৰ ভিতৰত আগ্ৰহ থাকে তেন্তে সময় নিশ্চয় উলিয়াব পাৰে তহঁতিনো অনবৰতে এই ফোনডালতে কি পিটিকি থাকে জানো পায় এই অনু ল'ৰাটোকো দেখিছো নহয় যেতিয়াই দেখো এই ফোনডালত মালা জপ কৰা দেই কিবা পিটিকি থাকে তোমালোকে কি বুজিবা বৰমা আজিকালি গোটেই পৃথিৱীখন নহয় এই ফোনটোৰ ভিতৰতে যি জনাৰ ইচ্ছা আৰু কাৰোবাক যদি লগ পাবৰ মন যায় নহয় এক ছেকেণ্ডো নালাগে ইয়াতে পাই যাবা আমি এইবোৰ বুজি নাপাওঁ আই আমি মাত্ৰ জানো ফোনটোত মানুহৰ লগত কথা পাতিব পাৰি ফোনটো কেৱল কথা পতাৰ যন্ত্ৰ নহয় নহয় বৰমা আৰু আজিকালি 4G হোৱাৰ পিছততো এইবিলাক বেছি স্মাৰ্ট হৈ গৈছে এই ফোনটো কথা বাদ দে এতিয়া ককাইৰ কাৰণে যে এজনী স্মাৰ্ট ছোৱালী চাব লাগে গম পাইছনে নাই বাইদেউ আপুনি ভালজনীকে দায়িত্ব দিছে তাই যিজনীহে ছোৱালী চাব হৈছে আৰু কি মই ছোৱালী চাব নোৱাৰিম কিয় চাব নোৱাৰিম মা চাই থাকা মই আমাৰ ব্ৰৰ কাৰণে নহয় এনেকুৱা আল্ট্ৰা মডাৰ্ণ হাই ফাই ছোৱালী চাম নহয় এই বৰ হাই ফাই ছোৱালী নালাগে হিৰো তাই এইখন ঘৰলৈ অহাৰ পাছত দেউতাৰ বৰদেউতাৰ আগত হাফ পেণ্ট মিনি স্কাৰ্ট পিন্ধত তেতিয়া হ'ব আৰু এখন ছোৱালী কোনে চোৱা চাবা কিন্তু সংস্কাৰ থকা ঘৰৰ সংস্কাৰী ছোৱালী হ'ব লাগিব কাৰণ আমাৰ বৰঠাকুৰ বংশৰ এটা সন্মান আছে মইতো ৰাজক সদায় সেই কথাটোৱে শিকাওঁ বোলো যি কৰ এইখন ঘৰৰ সন্মান ৰাখি কৰিবি ৰ'বা মা মই এটা কাম কৰিম মই মেৰিজ চাইটেল চাৰ্চ কৰি লওঁ যিমান ছোৱালী লাগে সিমান ছোৱালী ডাটা উলিয়াই লওঁ তাৰ মাজতে যাকে ভাল লাগে তাৰ লগত কথা পাতি ল'বা ঐ চা তোৰ ইণ্টাৰনেটৰ ছোৱালী আমাক নালাগে দে পাৰ যদি তেজ মঙহৰ ছোৱালী এজনী চা মোৰ লগত বহুত ছোৱালী আছে তোৰ কিন্তু চবেই এংগেজড এই দহটাৰ লগত লেটি পেটি থকা ছোৱালী নালাগে দে আপুনিনো ছোৱালী চোৱাৰ দায়িত্বটো তাইক কিয় দিব লাগে সেই কামটো আমি ডাঙৰবোৰে কৰিম দিয়ক যাক চোৱা চাই থাকা কিন্তু এটা কথা মনত ৰাখিবা দাদাৰ কাৰণে চোৱা ছোৱালীজনী মোৰ পচন্দ হ'ব লাগিব তাকে সকলোৱে পচন্দ কৰা ছোৱালী এজনীৰ সন্ধান কৰা যাওঁ বাবা তই বাৰু পইচাবোৰ বেছিকৈ খৰচ কৰিছ নেকি
চা বাবা, সেইটো হয়, তই আমার একমাত্র সন্তান, কিন্তু বাপেরর ইনকামটোর কথাও চিন্তা করব লাগিব নহয়। তই বিচারিছ যেতিয়া মই কেনেকৈ নিদিয়াকৈ থাকো কচোন। রচোন র, মই কিবা এটা কৰিব পাৰো নেকি চাওঁ। বাপেরকতো এইবোৰ কথা কৈ লাভ নাই। এ নকবি আৰু, বাপেৰে দৰমহা পোৱাৰ পাঁচদিনৰ পৰাই পইচা নাইকিয়া হয়। থওঁ বাৰু। এ বাবা, এই খোৱা মেলাত চকু দিবি দেই। ঠিক আছে। তুমি বাৰু জেকিলে ফোন কৰিছিলা নেকি? মোৰ দৰমহাৰ কথা কোৱা শুনিলোঁ। কৰিছিলোঁ। আপোনাৰ দৰমহাৰ টকাৰে যে তাক বাংগালোৰত পঢ়ুৱাব নোৱাৰোঁ তাকে কৈছোঁ। এৰা আহে, দৰমহাকেইটাৰে দেখোন চলিবলৈকে নাপে। ক'ত আটিব? বাহিৰা টকা ঘটিব পাৰে জানো? লগৰবোৰে বাহিৰা টকা লাখে লাখে ঘটে। আমাৰকৈ এজনাৰ সন্যাসী বাহিৰা টকা কেনেকৈ ঘটেনো? মোক দেখোন কোনেও দহ টকা এটাও নিদিয়ে। ক'ত দিব? সময়ৰ আগতে যে কামবোৰ শেষ কৰি থয় কোনোবাই টকা দিব? কামবোৰ কৰিবৰ কাৰণেতো চৰকাৰে মোক দৰমহা দি ৰাখিছে। তেনেহ'লে ল'ৰালৈ টকা পঠাও। দৰমহা পোৱাৰ পাছত তালে দেখোন টকা পঠালোৱেই। তাক আৰু টকা লাগে, কিবা টেবলেট এটা কিনে বোলে। টেবলেট? টেবলেট আকৌ কিয়? তাৰ বেমাৰ নেকি? কি বেমাৰ? জ্বৰ নে পেটৰ বিষ নে আন কিবা? তাৰ বেমাৰৰ টেবলেট নহয় হে, এইটো এটা ডাঙৰ ফোন। ইমান ইমানটোমান হ'ব আৰু। তাৰ দেখোন দুটা ফোন আছেই, ইমানবোৰ ফোন কিয় লাগে তাক? এইটোত বোলে ইণ্টাৰনেট চাবলৈ ভাল, এই চিনেমা টিনেমাবোৰো ডাউনলোড কৰি থ'ব পাৰি। হেৰা, সি বাৰু বাজে খৰচবিলাক পিছকে কৰিবলৈ লৈছে নেকি? ডেকা ল'ৰা, ফূৰ্তিটো কৰিবই, এতিয়া ফূৰ্তি নকৰিলে কেতিয়া কৰিব? তাৰ ফূৰ্তিবোৰত আকৌ টকাও খৰচ হয় নহয়। ল'ৰাক বাহিৰত পঢ়ুৱালে টকা খৰচ কৰিবই লাগিব। মই এতিয়া টকা ক'ৰ পৰা দিওঁ? দৰমহা পাবলৈও আৰু পোন্ধৰ দিনমান আছেই। হেই মনে মনে থাকক, দৰমহা পালে যেনিবা ল'ৰালৈ লাখ লাখ টকাহে পঠিয়াব। ময়ে চিন্তা কৰিব লাগিব ক'ৰ পৰা টকা পঠিয়াম। তুমিনো আৰু কি চিন্তা কৰিবা, তোমাৰ চিন্তাবোৰ ইয়াত আৰম্ভ হৈ ককায়েৰাৰ ঘৰত শেষ হৈ গ'ল। ভাগ্য ভাল, দাদাহঁতৰ নিচিনা মিতিৰ এঘৰ পালে বুলিহে, নহ'লে কেনেকৈ চলিলেহেঁতেন? মই চলিব পাৰিলোহেঁতেন, চলিব নোৱাৰিলাহেঁতেন তুমি আৰু তোমাৰ ল'ৰাহে। দাদাহঁতৰ পৰা সহায় পাবৰ বাবে মই যে কিমান মেইনটেইন কৰিব লাগে, চব কথাতে সেইখন ঘৰত গুৰি ধৰিব লাগে। বেছিকে গুৰি ধৰিলে গুৰিত থকা পোকটো ওলাই পৰিব, চাবা। মানে দাদাহঁতে তোমাৰ আচল গুৰিটো উলিয়াব পাৰিলে বৰ সাংঘাতিক কথা হ'ব কিন্তু। চুপ থাকক, আপোনাৰ পৰা বিপদত নপৰিলে ৰক্ষা, মুখখন থাকিল বুলি যিহকে তিহকে বলকি নাথাকিব। যাওক এতিয়া বজাৰলৈ যাওক। হেৰা, হেৰি নহয়, মই পিছে চাইকেলখন লৈ যাওঁ নে স্কুটাৰখন লৈ যাম? যিহতে যায় তাতে যাওক। মানে পিছত তোমাক সুধি নগ'লে বেয়া পাব পাৰাতো। ৰাম, মানুহটো যে মোৰ নিচিনা মানুহ এজনী কেনেকুৱা মানুহ এটা পাব লাগিছিল, কেনেকুৱা দেখোন মানুহ এটা পালো। হাই মোৰ কপাল, ছোৱালীৰ লগত অপজ্ঞানী কৰিবলৈ ইজ্জত নালাগে। কি চাই আছ, উঠা তাইক। তহঁতকতো জোঁৱাই ৰখে লাগে, মোকতো নালাগে। ৰাজৰ বিয়া পাতিছ বুলি খবৰটো এওঁকহে দিছ। এওঁ কথাটো কোৱাৰ লগে লগে এওঁ ইয়ালৈ আহিবলৈ এনেকুৱা উৎপাত লগালে নহয় মা, যেন ৰাজ দৰা হৈ কইনা আনিবলৈ যাবই এতিয়া। ৰচোন,
কথাটো ভাবিছোহে আৰু ভবাৰ পাছতে ভাস্কৰক খবৰটো দিছোঁ। খবৰটোতো মোকো দিব পাৰিলিহেঁতেন। চাওকচোন মা, মোৰ লগতে এওঁ জেদ ধৰিছে। ভাস্কৰক কোৱা আৰু তোক কোৱাৰ মাজত কিবা পাৰ্থক্য আছে নেকি কচোন? মোৰ ঘৰৰ খবৰটো মই আগতে পাব লাগিব। ক'ত ছোৱালী ঠিক কৰিছ? এই ৰহ, ছোৱালী টোৱালী ক'তো ঠিক কৰা নাই, তাকে আলোচনা কৰিবলৈহে ভাস্কৰক খবৰটো দিছোঁ। এতিয়া তাৰ কাৰণে ভাল ছোৱালী এজনী চাব লাগে। ৰক্ষা তেওঁ, মই আকৌ ভাবিছিলোঁ তহঁতে ক'ৰবাত ছোৱালী টোৱালী ফাইনেল কৰিলিয়ে নেকি। অ' ৰাম, বায়েক ভিনীহেঁতক নজনোৱাকৈ ক'ৰবাত ছোৱালী ঠিক কৰিব পাৰি নেকি? একদম নকৰিবি। ৰাজৰ কাৰণে ঘপককৈ ছোৱালী এজনী চাব নোৱাৰি নহয়। সব ফালৰ পৰা মিলাহে এজনী ছোৱালী এইখন ঘৰৰ বোৱাৰী হিচাপে ফাইনেল কৰিব পাৰি। তাকে, তাৰ কাৰণে এতিয়া ভাল ছোৱালী এজনী ক'ত পোৱা যায়? ৰাজৰ কাৰণে ছোৱালী চোৱা দায়িত্বটো তই আমাকে দি দে। এনেকুৱা এজনী ছোৱালী চাম নহয় যে তহঁতেও মানি ল'ব লাগিব। এইজনীহে আচল বোৱাৰী। বস্তুটো বেয়া লগা নাই ন? অলপ চেনি খাব পাৰিলে ভাল আছিলে। ঐ, ঐ এজনী দেখোন তাই বে চা হমে আমাক আমাক পিকনিকত তম দিয়া চলি চলিছোঁ। অঁ বেছ চন বেটিয়া যে অকলে আছে বল্টেক ধুই অলপ দিন তেতিয়া নালাগে নেকি? তুমি বেয়া হ'ব। কিহৰ মাতাটো হৈছো তই? এ যি কৰোঁ ইয়াতে কৰিম। পিকনিকৰ সেইদিনাখন বহুত চলি আছিলতো। আজি চাই থাক, আহিবলৈ দে তাই। আজি এক্সকিউজ কৰ নহয়। হোৱাট ডু ইউ মিন? এইটো ৰাস্তা। ৰাস্তা? ৰাস্তাটো ময়ো জানো। সেইদিনাখন পিকনিকত তই আমাক বৰদম দেখুৱাইছিলি। হৌ, পিকনিকৰ হিৰোকেইটা? ইয়েছ। আৰু এজন ক'ত? সেই যে ভদ্ৰঘৰৰ অভদ্ৰ ল'ৰাজন, দেখা নাই যে? সেইদিনা বহুত চলি আছে কাৰণে বহুত দম দেখাইছিল নহয়। আজি দেখা না? আরে দেখা না, এবার দম না দেখা কান্তলিয়া সরাত মার বাপেরর বিয়া দেখাই দি। ওই শোয়ালি চুপ, ফালতু করবার আজি সেকেন্ড টাইম, থার্ড টাইম যদি এনেকা অখত ভালি কর ডকসি পেলা। স্টুপিড, স্যান্ডেলর সরটিতে পড়িব না, গপ পাই যাবে। ভালকে দিবলৈ বুঝিলি? ঐ, এই লগত বেছি চুপতি নকৰাই ভাল নেকি? কিহৰ মতা ল'ৰাটো হলি তই? তাইক এনেকে এৰি দিয়াত নাই, মই ৰাজক ফোন কৰোঁ। ৰ ছোৱালীৰ লগত অপদ্ৰামী কৰিবলৈ ইজ্জত নালাগে। ঐ কি চাই আছ? উঠা তাইক। তাৰমানে তাই এতিয়াও আমাৰ পিছত লাগি আছে। আমাক চেণ্ডেল দি মাৰিম বুলি কৈছিল। তহঁতে কি কৰি আছিল? ভালদৰে বুজাই দিব নোৱাৰিলি তহঁত কোন হয় বুলি? বুজাইছোঁ, ভালকৈ বুজাইছোঁ, বুজিছ? কিন্তু পাৰ্মিশ্যন নাছিল যে তই বেয়া পাই বুলিহে একো নহয়। আৰে ভাই, মই কিয় বেয়া পাম? তাইৰ লগত কিহৰ খাতিৰ পাতি? এইক ভালদৰে দিব লাগিব ৰাজ। মোৰ পূৰা চেণ্টিমেণ্টত লাগিছে কিন্তু দেই, তাইক মই এনেই এৰি দিয়াত নাই। তহঁতে এতিয়া ক'ত আছ? আমি ইয়াতে আছোঁ। তাই ক'ত থাকে আৰু কি কৰে তই মোক এতিয়াই ক, আমি তাতে গৈ তাইক দিম। তাই ক'ত থাকে কি কৰে মই জানো। কি? তই জান? তই জান যদি ইয়াতে জলদি আহ। অ'কে, মই গৈ আছোঁ, তহঁত ৰৈ থাক। ঠিক আছে, আহি যা। ৰাজ আহি আছে। যাব লাগিছে, বল তাই ধৰো বল। ইয়াত নহয়, মানুহবোৰে আমাক চিনি পাব।
ৰাজ তাই গুচি গলে আজিলে বাদে দিওঁ নেকি তই মন মনে থাকছ অলপ মাইকী কলি যাবে ঐ ৰাজ হা কৰ পিছা কৰো বল চাবিৰ মতে তহঁত বজা লকটো খোল ঐ ছোৱালী তই আমাৰ লগত পাঙ্গালে যা হা এতিয়া চাইটা তোক উঠাই আমি কি কি কৰি আছো মোক তহঁতি একো কৰিব নোৱাৰ মোক কিবা কৰিলে বিপদ তহঁতৰে ছোৱালী মানুহৰ ইমান দম্ভালি ভাল নহয় ভদ্ৰ ঘৰৰ ল'ৰা হয় ইমান অভদ্ৰামী কৰাও ভাল নহয় মোৰ ইজ্জতত ধৰি কোনোবাই কথা ক'লে মই সহ্য নকৰোঁ ছোৱালীৰ লগত অভদ্ৰামী কৰিবলৈ ইজ্জত নালাগে ঐ কি চাই আছ উঠা তাইক গাত তহঁতে হাত নিদিবি কিন্তু কৈ দিছো ৰিয়েলি নাহিবি ওচৰ কি হৈছে হা ৰাস্তাত ছোৱালী অকলে পাই এক্সকিউজ মি অফিসার মাইসেলফ ডক্টর বৈদেহী আপোনাক ইহঁতে অ্যাটাক কৰিছে ন কি যে কয় ইহঁতে মোক কেলে অ্যাটাক কৰিব ইহঁত বৰ মোৰ ফ্ৰেণ্ডছ আমি ৰাস্তাত লগ পাই এনে কথা পাতি আছিল অহ সৰি মই ভাবিছিলো ভাবিছিলে এওঁলোকে মোক কিডনেপ কৰিব ওলাইছে নহয়নে সৰি মেডাম বেয়া নাপাব নাই নাই ইটস অ'কে আপুনি আপোনাৰ ডিউটি কৰিছে ঠিক আছে মই আহোঁ তেন্তে সৰি গাইজ যাব সঁচাকৈ বৰ আচৰিত ছোৱালী আমি বৰ ফাল্টু কাম এটা কৰিব ওলাইছিলোঁ নহয় কিন্তু তাই আমাক বচালে কিয় বলিত পুরী কাঁদে কিয়া
হৈ দেহি কোপাউট বাই অনমোল ড্রিম লাইট মাখনেৰে ভৰা নিমখীয়া খোৱাত আগবঢ়ালে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।